সৰে দীৰ্ঘদিনীয়া সম্পৰ্ক ছেট কৰি দল ত্যাগ কৰিলে জ্যেষ্ঠ কংগ্ৰেছী নেতা তথা ৰাজ্যসভাৰ সদ্য পদত্যাগী সাংসদ ভুৱনেশ্বৰ কলিতাই ইপিনে কংগ্ৰেছ ত্যাগৰ পাছতে ভুৱনেশ্বৰ কলিতাক তীব্ৰ সমালোচনা কৰে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে I cannot continue to be in the party anymore কেহৰিমান বাইকৰ পেজ বিবৃতিৰ সামৰণি এই হাৰি বাইক কৰি কংগ্ৰেছৰে দীৰ্ঘদিনীয়া সম্পৰ্ক ছেট কৰিলে ভুৱনেশ্বৰ কলিতাই Congress এৰিলে ভুৱনেশ্বৰ কলিতাই সোমবাৰে নিশা এই বিবৃতিৰে কংগ্ৰেছ ত্যাগ কৰাৰ কথা ঘোষণা কৰাৰ পিছত মঙলবাৰে সংবাদমেল যোগে আনুষ্ঠানিক ঘোষণা কলিতাৰ মই পদত্যাগ কৰি ৰাতিপুৱাই আৰু ৰাতিপুৱাৰ পৰা গোটেই দিনটো মই অপেক্ষা কৰি আছিলোঁ যে হয়তো দলৰ উৰ্ধতন কৰ্তৃপক্ষই মোৰ লগত যোগাযোগ কৰিব সন্ধিয়ালৈকে দেখিলোঁ যে কোনেও মোৰ লগত যোগাযোগ কৰা নাই বৰঞ্চ আমাৰ অসমত ৰাজ্যিক পৰ্যায়ৰ দুই এজন নেতাই মোক সমালোচনাহে কৰিলে সুবিধাবাদী বুলি ক'লে গতিকে মই ভাবিলোঁ যে হয়তো তেখেতসকলে এই পদত্যাগৰ ক্ষেত্ৰত কোনো গুৰুত্ব দিয়া নাই আৰু দলে যিহেতু গুৰুত্ব দিয়া নাই গতিকে মই দলত থকাৰ কোনো মই আৰু আৱশ্যকতা মই বোধ কৰা নাই দহ বছৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি চাৰিটা কাৰ্যকাল ৰাজ্যসভাৰ সাংসদ লোকসভাৰো সাংসদ এটা বছৰৰ বিধায়ক লগতে মন্ত্ৰিত্ব এনেদৰেই প্ৰায় চাৰিটা দশক ধৰি কংগ্ৰেছৰে সম্পৃক্ত হৈ থকা ভুৱনেশ্বৰ কলিতাই ত্যাগ কৰিলে কংগ্ৰেছ কিন্তু কিয় মই ভাবোঁ যে গোটেই ভাৰতবৰ্ষৰ মেজৰিটি বহুলাংশই বা প্ৰায় সকলোৱে এটা একাংশক বাদ দিয়ে সকলোৱে এই ধাৰা 370 প্ৰত্যাহাৰ হোৱাটো বিচাৰিছে এইটো দেশৰ হিতৰ কাৰণে গতিকে মোৰ সন্মুখত প্ৰশ্ন আহিল যে মই দলৰ কথাৰ মতে চলিম ইয়াৰ বিৰোধিতা কৰিম নে দেশৰ স্বাৰ্থৰ হকে মই যাম মই অনুভৱ কৰিছোঁ এই কংগ্ৰেছ চাৰি দশক পূৰ্বে মই যোগদান কৰা কংগ্ৰেছ নহয় কংগ্ৰেছ ত্যাগ কৰাৰ সপক্ষে এনে বহু আৱেগিক যুক্তি ভুৱনেশ্বৰ কলিতাৰ পিছে কলিতাৰ যুক্তিক নস্যাত কৰি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে ক'লে সুবিধাবাদী পাৱাৰ হাংৰি ভুৱনেশ্বৰ কলিতা বিজেপিলৈ যাব কলিতা বিলখন কালিহে আনিছে বিলখন আনিছে কেতিয়া পুৰকিলৈকে আমিও নাজানে কোনেও নাজানে তেওঁ আগতে জানিলে নেকি কাৰণ তাৰমানে বিজেপিৰ লগত সম্বন্ধ আছে ৰিজাইন যাবলৈ পাইছে বাট চাই আছে এইটো সুবিধাবাদী কিন্তু এই কামতো বুজাইছে আগতে মই সুবিধাবাদী বুলি কোৱা নাই মই কৈছোঁ পাৱাৰ হাংৰি কলিতাক বিজেপিয়ে দিছে লাডাখৰ লেফটেনেণ্ট গভৰ্ণৰ কৰাৰ টোপ এয়া গগৈৰ অভিযোগ তাৰপিছতেই গগৈয়ে ক'লে কংগ্ৰেছত থাকিলে মই মাফ কৰি দিম যে ভুৱনেশ্বৰ মোৰ বুলি যে মোক মাফ কৰি আজিও কৈছোঁ যদি কংগ্ৰেছত থাকে মোৰ মতেতো তেওঁ বিজেপিলৈ যাবই মই কিন্তু ডিৰেক্ট ইনফৰ্মেশ্যন হেৰি বুলি নকওঁ যে মই বোলে অঁ সেইটো ময়ো শুনিছোঁ গভৰ্ণৰ দিয়া কথা দিয়ে নে মই নাজানো এই কথাটো মই শুনা কথাটোৱে ক'ব পাৰোঁ নহ'লে ললিপপো দিব পাৰে আৰু এই ভোটটো হেৰি কৰিবৰ কাৰণে কাৰণ বিজেপিও ললিপপ দিয়াত এক্সপাৰ্ট এতিয়া কি কৰিব সদ্য কংগ্ৰেছ ত্যাগী ভুৱনেশ্বৰ কলিতাই অপেক্ষা কেইদিনমানৰ কেমেৰা পাৰ্চন নিতুলৰ সৈতে অনিত প্ৰতিম বৰুৱা আৰু দিল্লীৰ পৰা পাৰ্থক টিম বৰা News18 অসম নৰ্থ ইষ্ট আৰু এনেদৰে অব্যাহত আছে কংগ্ৰেছৰ এটাৰ পাছত আনটো খহনীয়া আৰু ইফালে ভুৱনেশ্বৰ কলিতাৰ পাছত দুই প্ৰতাপী নেতায়ো কৰিব কংগ্ৰেছ ত্যাগ কংগ্ৰেছ দল ত্যাগ কৰিব ভৰত নৰহ আৰু ৰাণী নৰহে এইবাৰ হাত এৰি পদুমত ধৰিব নৰহ দম্পতীয়ে বুধবাৰে বিজেপিত যোগদানৰ সম্ভাৱনা নৰহ দম্পতীৰ বিজেপিত যোগদানৰ বাবে যোগাযোগ ৰাজ্যিক নেতৃত্বৰে প্ৰাক্তন বিধায়ক ৰাজেন্দ্ৰ প্ৰসাদ সিঙে ত্যাগ কৰিব কংগ্ৰেছ বুধবাৰে বিজেপিত যোগদান কৰিব প্ৰাক্তন বিধায়কগৰাকীয়ে কংগ্ৰেছৰ আন এক তীব্ৰ খহনীয়া এই মুহূৰ্তত আমি জনাইছোঁ ভুৱনেশ্বৰ কলিতা এগৰাকী জ্যেষ্ঠ কংগ্ৰেছীৰ পদত্যাগ তাৰ পূৰ্বে ৰাজ্যসভাৰ সাংসদ সঞ্জয় সিঙৰ পদত্যাগ আৰু ভুৱনেশ্বৰ কলিতাৰ পাছত দুই প্ৰতাপী নেতায়ো কৰিব কংগ্ৰেছ ত্যাগ আৰু সেই দুগৰাকী প্ৰতাপী নেতা হৈছে ভৰত নৰহ আৰু ৰাণী নৰহ এইবাৰ হাত এৰি পদুমত ধৰিব নৰহ দম্পতীয়ে আজি বিজেপিত যোগদানৰ সম্ভাৱনা নৰহ দম্পতীৰ ইতিমধ্যে বিজেপিত যোগদানৰ বাবে যোগাযোগ অব্যাহত ৰাখিছে ৰাজ্যিক নেতৃত্বৰে প্ৰাক্তন বিধায়ক ৰাজেন্দ্ৰ প্ৰসাদ সিঙে ত্যাগ কৰিব কংগ্ৰেছ বুধবাৰে বিজেপিত যোগদান কৰিব প্ৰাক্তন বিধায়কগৰাকীয়ে
লোকসভাত গৃহীত জম্মু কাশ্মীর পুনর্গঠন বিধেয়ক জম্মু কাশ্মীরের পর আতরিল অনুচ্ছেদ 370 বিধেয়কর সপক্ষে ভোট পড়ে 370টা বিধেয়কর বিপক্ষে ভোট পড়ে 70টা দিনজোড়া বিতর্কর অন্তত লোকসভাত গৃহীত হয় বিধেয়কখন সোমবারে রাজ্যসভাত গৃহীত হয়েছিল বিধেয়কখন রাজ্যসভার পাছত লোকসভাত গৃহীত হল জম্মু কাশ্মীর পুনর্গঠন বিধেয়ক सचमुच आजाद भारत के लिए एक ऐतिहासिक दिन है और हमारे प्रधानमंत्री श्री नरेंद्र भाई मोदी के नेतृत्व में जो एक बहुत ही साहसिक फैसला हुआ है धारा 370 को समाप्त करने का सारे देश ने इसका स्वागत किया है मैं समस्त देशवासियों को इस अवसर पर अपनी तरफ से हार्दिक बधाई देता हूं और आज हमारे गृह मंत्री श्री अमित शाह जी का प्रस्तुतिकरण भी धारा 370 को लेकर और रीऑर्गेनाइजेशन स्टेट रीऑर्गेनाइजेशन बिल को लेकर जो प्रस्तुतिकरण सदन में था वह भी बहुत प्रभावी था मैं प्रधानमंत्री जी को विशेष रूप से बधाई देता हूं और साथ ही साथ अपने भारत के गृह मंत्री श्री अमित जी को भी मैं आज एक हिंदुस्तानी के नाते इस बात का गर्व कर सकती हूं कि पूरा देश एक संविधान एक प्रधान और एक तिरंगे के नीचे एकाग्रचित से जम्मू कश्मीर और लद्दाख के नागरिकों के विकास के लिए प्रतिबद्धता आज हमने सदन में देखी भारत देश के लिए ऐतिहासिक दिन है प्रधानमंत्री नरेंद्र मोदी जी और गृह मंत्री अमित शाह जी के नेतृत्व में जो पारित हुआ वो वर्षों तक हमेशा के लिए स्वर्ण अक्षरों में लिखा जाएगा पूरा हिंदुस्तान खुश है इससे स्पेशली हमारे कश्मीर के भाइयों बहनों दे आर ऑल वेरी वेरी हैप्पी दे वांटेड ऑल दिस थिंग टू हैपन इट हैज हैपेंड ये देश की एकता में ये कड़ी होगा और वहाँ के लोगों को रोजगार के अवसर विकास के अवसर आज का दिन भारतवर्ष के लिए एक ऐतिहासिक दिन है जब धारा 370 को अपने लोकसभा के अंदर 370 मत जो है वो लेकर जो है उसको समाप्त कर दिया गया है जिससे जम्मू कश्मीर के अंदर एक नया अध्याय का शुरुआत होगी और वहाँ की जनता को वो सब बेनिफिट मिलेंगे जो देश के सभी लोगों को मिल रहे हैं जितना विरोध हम आशंका कर रहे थे उतना विरोधी नहीं हुआ जैसा भारत माता की आर्त चित्कार परमात्मा की करुणा के धारा को विगलित कर दिया और अब देख रहे हैं कई लोग जो हमारे साथ मतविरोध भी है लेकिन राष्ट्रीय स्वार्थ के विचार में वो समर्थन कर दिया और कितना समर्थन आप देख ले 370 समर्थन हो गया उनका 70 है इसको विरोध हम नहीं मानते हैं और ये एक प्रकार से भारत माता की विजय हुआ आज बिल्कुल नया इतिहास लिखा गया है कि 370 वोटों से 370 को ख़त्म किया गया है और हकीकत में आज जम्मू कश्मीर आज़ाद हुआ है आज़ादी के 70 साल बाद कश्मीर से कन्याकुमारी देश एक हुआ है एक झंडा एक देश हुआ और एक कानून उस राज्य में लागू हुआ है जिनके ऐसे कानून वहाँ पे बनाए हुए थे जिसमें लोगों का फायदा नहीं चंद परिवारों का फायदा हो रहा था आज वो कानून को माननीय प्रधानमंत्री जी ने होम मिनिस्टर जी ने उसको दफा करके खत्म करके जम्मू कश्मीर की तरक्की का एक सुनहरा इतिहास लिखने का काम किया আৰু ইফালে সংবিধানৰ 371 অনুচ্ছেদ কোনো কাৰণতে বাতিল নহয় লোকসভাত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ঘোষণা অনুচ্ছেদ 370ৰ সৈতে 371ৰ তুলনা নহয় সংসদত এই কথা স্পষ্ট কৰি দিলে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী 371 মূল জো হে মহাৰাষ্ট্ৰ আৰু গুজৰাট বিদৰ্ভ মৰাঠাৱাড় সৌৰাষ্ট্ৰ কচ্ছ কে লিয়ে বিকাশ কে বৰ্ডৰ কি ৰচনা কৰনা ইছমে কিয়া আপত্তি হে কিউ ভালা হম উছকো নিকাল দেংগে 371 এক नागालैंड के नागाओं की धार्मिक और सामाजिक प्रथा भूमि और संसाधनों के आधार आदि के स्वामित्व के लिए वो असेंबली निर्णय कर दे 371 बी असम राष्ट्रपति उत्तरी कच्छार कार्बी आगलोंग और बोडोलैंड टेरिटोरियल जिलों जैसी जनजातीय क्षेत्रों के विधानसभाओं को विधानसभा की अन्य समिति के गठन में बाहुल्य देंगे हम ये क्यों निकालेंगे ये कहीं पर भी देश की एकता और अखंडता के लिए बाधक नहीं 370 का और 371 की कंपैरिजन कर आप देश की जनता को गुमराह करना चाहते हो ऐसा नहीं हो पाएगा देश की जनता सब समझती है 370 और 71 के बीच में अंतर क्या है मान्यवर इसी तरह से मणिपुर आंध्र प्रदेश का विश्वविद्यालय सिक्किम मिजोरम अरुणाचल प्रदेश और कर्नाटक
ये सारे राज्यों की कुछ कुछ बेसिक समस्याओं को सुलझाने के लिए 371 से 371 जे तक अलग अलग अनुच्छेद लाए गए हैं। मैं इतना ही कहना चाहता हूं मान्यवर कि 370 और 371 का कंपैरिजन हो नहीं सकता। और मैं स्पष्टता करना चाहता हूं क्योंकि रिकॉर्ड पर कहा गया है कि 371 भी ये सरकार हटा लेगी तो नॉर्थ ईस्ट के राज्यों का क्या होगा? सिर्फ नॉर्थ ईस्ट नहीं, महाराष्ट्र, कर्नाटक, आंध्र और नॉर्थ ईस्ट के सारे राज्यों को मैं आश्वस्त करना चाहता हूं कि नरेंद्र मोदी सरकार की कोई मंशा 371 को हटाने की नहीं है। वो आश्वस्त रहे, किसी से गुमराह होने की जरूरत नहीं। ভারত দ্রুত উদ্যোগামী অর্থনীতিত রিলায়েন্স আর ব্রিটিশ পেট্রোলিয়ামে যৌথভাবে সুনাম কঢ়িয়াব সক্ষম হয়েছে। তৈল ক্ষেত্র দুই মিত্রগোটে ইন্ধনের সুবিধাজনক খুচুরা ব্যবসায় আর বৈমানিক ইন্ধনের ক্ষেত্র নিজের পরিসর যথেষ্ট বৃদ্ধি করবলে সক্ষম হয়েছে। সমগ্র ভারতবর্ষত রিলায়েন্স আর ব্রিটিশ পেট্রোলিয়ামের ইন্ধন বিক্রী কেন্দ্র 5,500 বৃদ্ধি করা হয়েছে। উচ্চ মান বিশিষ্ট গ্রাহকের অত্যাধুনিক সেবা আর অন্যান্য সেবার জড়িয়ে দুই মিত্রগোটে বিশ্বজুড়ি এক অনন্য নিদর্শন দাঙি ধরেছে। ভারত দ্রুত উদ্যোগামী অর্থনীতিত রিলায়েন্স আর ব্রিটিশ পেট্রোলিয়ামে যৌথভাবে সুনাম কঢ়িয়াব সক্ষম হয়েছে। তৈল ক্ষেত্রের দুই মিত্রগোটে ইন্ধনের সুবিধাজনক খুচুরা ব্যবসায় আর বৈমানিক ইন্ধনের ক্ষেত্র নিজের পরিসর যথেষ্ট বৃদ্ধি করবলে সক্ষম হয়েছে। সমগ্র ভারতবর্ষত রিলায়েন্স আর ব্রিটিশ পেট্রোলিয়ামের ইন্ধন বিক্রী কেন্দ্র 5,500 বৃদ্ধি করা হয়েছে। উচ্চ মান বিশিষ্ট গ্রাহকের অত্যাধুনিক সেবা আর অন্যান্য সেবার জড়িয়ে দুই মিত্রগোটে বিশ্বজুড়ি এক অনন্য নিদর্শন দাঙি ধরবলে সক্ষম হয়েছে। ইয়ার সময় হল বাতৰি।